আজি আপোনালোকক জীৱনৰ ছটা সত্যৰ কথা কওঁ। যি সুখ বৰ্তমান আছে সেইটো এয়া নহয় যে মোক এইটো বস্তু লাগিবই। সুখ এইটোত আছে যিটো আপোনাৰ কাষত আছে আৰু সেইটোলৈ আপুনি কিমান এনজয় কৰিছে। যদি আপুনি প্ৰেমত পৰিবই লাগে তেন্তে কোনোবা ব্যক্তিৰ আত্মাৰ সৈতে প্ৰেম কৰক। তেওঁৰ মুখমণ্ডলৰ প্ৰেমত কেতিয়াও নপৰিব। তেওঁ কেতিয়া সলনি হয় কোনো ঠিক নাই। কাৰোবাক যিমান আপুনি কম কেয়াৰ কৰিব সিমান আপুনি সুখী হৈ থাকিব জীৱনটোত। এই জীৱনত চব এৰি যাব লাগিবই এদিন নহয় এদিন, যাৰ কাৰণে অকলে থকাৰ অভ্যাস গঢ়ি তোলক আৰু শিকি লওক অকলে থাকিবলৈ। আপুনি যদি পজিটিভ থাকিবলৈ শিকিছে তেন্তে নিগেটিভ ছিটুৱেশ্যনতো আপুনি জয়ী হৈ আহিব সদায়। আপুনি আপোনাক এনেকুৱাকৈ ট্ৰেইন কৰক যিকোনো ছিটুৱেশ্যন আপোনাৰ সন্মুখত আহিলেও আপুনি পাৰ্চনেলি কেতিয়াও নলয়। গতিকে জীৱনটোত নিজক প্ৰতিষ্ঠা কৰিবলৈ বি পজিটিভ।